বহুতে কৈ আছিল যে দুটা ৰুম থকা ভিডিঅ' এটা দিব য'ত আপোনাৰ 3 লাখৰ তলত হয়। মই সেইকাৰণে আপোনালোকলৈ বুলি এই ভিডিঅ'টো দেখুৱাব বিচাৰিছোঁ। এতিয়া কিমান গৈছে, বালি কিমান গৈছে, গোটেইখিনি লাভ কৰিব পাৰিব। বন্ধু আৰু বান্ধৱীসকল, যদি আমাৰ এই চেনেলটিৰ প্ৰথমবাৰ আপুনি ভিডিঅ' চাই আছে তেতিয়াহ'লে চেনেলটি ছাবস্ক্ৰাইব কৰি দিব আৰু ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব। বন্ধু আৰু বান্ধৱীসকল, ঘৰটি দুটি কাম আছে য'ত ওপৰত এচি বৰ্ড বা কোনো ধৰণৰ চিলিং লগোৱা হোৱা নাই এতিয়ালৈকে, আৰু ফ্ৰণ্টত যিখিনি গ্ৰিল আছে তো সেইখিনি এতিয়ালৈকে লগোৱা হোৱা নাই। বন্ধুৰ বান্ধৱীসকল, ঘৰটি 3টা দৰ্জা আছে য'ত আপোনাৰ ৰেডিমেড দৰ্জা হয় 3টা। আপুনি যদি দোকানত কিনিব যায় তেতিয়াহ'লে 3 বা 4 হাজাৰৰ ভিতৰত এনেকুৱা দৰ্জা পাই যাব। এতিয়া আহিছোঁ আপোনাক জখমাখিনিলৈ। জখমাখটো কেনেকুৱা হয় আপুনি চাই লওক। বন্ধুৰ বান্ধৱীসকল, জখমাখটি একদম চিম্পুল হয়। তাৰ আগতে আপোনাক কৈ থওঁ, যদি আমাৰ চেনেলটোলৈ প্ৰথমবাৰ আপুনি ভিডিঅ' চাই আছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি থব আৰু ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব। জখমাখটো একদম চিম্পুল। কেনেকুৱা ধৰণৰ জখমাখ মই আপোনাক দিব ওলাইছোঁ, ইয়াৰ পৰা ইয়ালৈ 20 আছে, ইয়াৰ পৰা ইয়ালৈ 28 আছে। আৰু আপোনাৰ ৰুমটো, এইটো হ'ল ডাঙৰ ৰুম অলপ, এইটো ডাঙৰ দিশে আপোনাৰ ইয়াৰ পৰা ইয়ালৈ 12 দিছে আৰু ইয়াৰ পৰা ইয়ালৈ 20 আছে। আৰু এইটো হ'ল ড্ৰয়িং ৰুম, 16 আৰু 15 আছে। আৰু বাৰাণ্ডাৰ যিখন আছে তো এইখন আছে 5 আৰু 16। এতিয়া আহিছোঁ আপোনাৰ খিৰিকীলৈ। ইয়াত 4টা পাল্লা খিৰিকী আছে যিহেতু ড্ৰয়িং ৰুম, এইফালেও 4টা পাল্লা, এইফালেও 4টা পাল্লা, তো এইটো ড্ৰয়িং ৰুম, তো সেইকাৰণে আপোনাৰ 4টা 4টা পাল্লা দি দিছে। আৰু এইটো ৰুম আছে, এইটো ৰুমত 3টা পাল্লা আছে, আৰু এইফালে 3টা পাল্লা, আৰু এইফালে 4টা পাল্লা আছে। তো দৰ্জাকেইখন যদি আছে তেতিয়াহ'লে আপোনাৰ 3টা 3খন দৰ্জা আছে ইয়াত। তো ইয়াত ইয়াত এখন আছে, ইয়াত এখন, আৰু ইয়াত এখন আছে। এতিয়া আহিছোঁ আপোনাৰ এইখিনি দুৱাৰমুখলৈ। দুৱাৰমুখত ইয়াৰ পৰা ইয়ালৈ আছে 3 ফুট আৰু ইয়াৰ পৰা ইয়ালৈ 3.5 ফুট আছে। কিন্তু আপোনাৰ ইয়াত পানী নপৰিবৰ বাবে চাজা দিয়া নাই ইয়াতে, কিন্তু ইয়াৰ পৰা ইয়ালৈ চাজা আছে, 1.5 ফুটৰ অলপ বেছি আছে। তো সেইকাৰণে যদি আপুনি যিখিনি দেখিছে এইখিনি, তো এইখিনি ইয়াৰ পৰা ইয়ালৈ যদি 6 ফুটৰ এখন চাজা দিয়ে ঠিক আছে, আৰু এইখিনি যদি আপুনি 4 ফুটৰ এখন চাজা দিয়ে দেখাত বেছি ভাল লাগিব, আপুনি দি দিব পাৰে এইখিনি। আৰু এইখিনি যিখিনি আছে এইখিনি হ'ল আপোনাৰ চেৰি। তো মই সেইকাৰণে আপোনাক দেখুৱাই দিয়াৰ কাৰণে এইখিনি ইয়াতে দিছোঁ। তো আপুনি যদি দিয়ে তেতিয়াহ'লে ইয়াত পানী নপৰিবৰ বাবে এখন চাজা দিব আৰু ইয়াৰ পৰা ইয়ালৈ টোটেলত গোটেইখিনিত আপুনি চাজা এখন দি দিব। তো এনেকুৱা জখমাখ, তো একদম চিম্পল, যদি বনাই ঘৰ তেতিয়াহ'লে এনেকুৱাকৈ বনাব। বন্ধু আৰু বান্ধৱীসকল, ঘৰটিৰ 5টা কেঞ্চি আছে, 3টা আছে পকাৰ কেঞ্চি আৰু 2টা আছে কাঠৰ। এইটো ঘৰত খৰচ কিমান হৈছে মই এতিয়া দিব ওলাইছোঁ। তো খৰচটো এনেকুৱা ধৰণৰ, এতিয়া গৈছিলে 3,800 টকা, 12 টকাকৈ হ'লে 45,600 টকা, বালি 4 ট্ৰেক্টৰ 1,500কৈ হ'লে 5,200 টকা, শিল গৈছিলে 2 ট্ৰেক্টৰ 3,000কৈ 6,000 টকা, আৰু চিমেণ্ট গৈছিলে 45 বেগ 500 টকাকৈ হ'লে 22,500 টকা। এতিয়া হ'ল আপোনাৰ ৰডৰৈ, ৰড গৈছিলে 4 কুইণ্টল 8 mmৰ, আৰু তাত গৈছিলে 26,000, আৰু কইল ৰড 30 কেজি, পাৰ কেজি 65 টকা, 1,950 টকা, চৈলিঙৰ 2 ট্ৰেক্টৰ 1,500 টকাকৈ হ'লে 3,000, আৰু ছাটাৰিঙৰ কাঠ 4 কেবি 450 হ'লে 1,600, বাঁহ গৈছিলে 7 পিচ 70 টকাকৈ হ'লে 490 টকা, পাৰ্লিং আৰু গেঞ্চি কাঠ আছিলে 13 কেবি, পাৰ কেবি 800কৈ হ'লে 10,400 টকা, গ্লাছ হেণ্ডেল চিটকেনি কব্জা ইত্যাদি আছিলে আৰু 5,000 টকা গৈছে, আৰু 3 আছিলে 14 ফুটৰ 40 mm 19 পিচ আছিলে, তো 46,550 ৰুপিজ। এতিয়া এইযোৰ আপোনাৰ দৰ্জা, দৰ্জা ৰেডিমেড দৰ্জা আছিলে, তো আপোনাক মই ভিডিঅ'টোত দেখুৱাইছোঁ। তো তাত গৈছিলে 11,100 টকা আৰু ট'টেল মেটেৰিয়েল কষ্ট হৈছে 1,85,390 ৰুপিজ। আৰু এতিয়া যদি চাই তেতিয়াহ'লে মিস্ত্ৰী কষ্ট আপোনাৰ কাঠ মিস্ত্ৰী লৈছিলে 15,000 টকা, আৰু পকা মিস্ত্ৰীয়ে 560 স্কুৱেৰ ফুট আছিলে ঘৰটোত, 170 টকাকৈ লৈছে, তাত গৈছিলে 95,200 টকা, আৰু ট'টেল সমুদায় মিলি ঘৰটিৰ খৰচ হৈছিলে 2,95,590 টকা।
বন্ধুৰ বান্ধৱীসকল যদি ভিডিঅ'টো ভাল পায় লাইক কৰিব আৰু শ্বেয়াৰ কৰিব যদি প্ৰথমবাৰ আহিছে চেনেলটোলৈ ছাবস্ক্ৰাইব কৰি ল'ব ধন্যবাদ।